আঢ়ৈশ কোটি টকা খৰচ কৰি ইয়াত আমি এখন চিৰিয়াখানা বনাব খুজিছো। আজিলৈকে গুৱাহাটীত চিৰিয়াখানা আছিলে, উজনীত চিৰিয়াখানা নাছিলে, এতিয়া টিংখঙতে আপোনালোকৰ চিৰিয়াখানাও হব। এই ধৰণৰ আমি সুন্দৰ আঁচনি লৈছো আৰু তাৰ কাৰণে ইতিমধ্যে আমি চৰাই হাবিত প্ৰাৰম্ভিক পৰিকল্পনাও আমি আৰম্ভ কৰিছো। এইবাৰ আমি সিদ্ধান্ত লৈছো মেডাম মেফিও আমি এইবাৰ কেন্দ্ৰীয়ভাৱে টিপামতে আমি অনুষ্ঠিত কৰিম, কাৰণ স্বৰ্গদেউ চুকাফাই অসমলৈ টিপাবেদি নিজৰ দিগ্বিজয় যাত্ৰা আৰম্ভ কৰিছিল। এইবাৰ আমি মেডাম মেফিও ৰাজ্য চৰকাৰে কেন্দ্ৰীয়ভাৱে টিপামতে আমি আয়োজন কৰিম। শ্ৰদ্ধা ৰাইজ, আপোনালোক সকলোৱে জানে যে আমাৰ অসমৰ জাতীয় জীৱনৰ প্ৰতি ডিব্ৰুগড় জিলাত এক অনবদ্য বৰঙণি আছে। ঐতিহাসিক, সাংস্কৃতিক, ৰাজনৈতিক সকলো দিশৰ পৰা ডিব্ৰুগড়ৰ এক গৌৰৱোজ্জ্বল ঐতিহ্য, ভৌগোলিক গুৰুত্ব আৰু বিশেষত্ব আছে। অসমৰ প্ৰায় সকলো জাতি জনগোষ্ঠীৰ মিলন ক্ষেত্ৰ হৈছে ডিব্ৰুগড় জিলা। আজি ডিব্ৰুগড় জিলাৰ বাবে উল্লেখযোগ্য দিন। আপোনালোক সকলোৱে জানে যে মৰাণ নাহৰকটীয়া ডিগবৈলৈকে এই যিটো পথ, বিভিন্ন সময়ত ই ৰাষ্ট্ৰীয় ঘাইপথৰ এটা সমান্তৰাল পথ হিচাপে ডিব্ৰুগড়বাসী বা অসমবাসী ৰাইজে ইয়াক ব্যৱহাৰ কৰে। এই পথটো ছিংগল লাইন আছিল, বহু সময়ত মেৰামতিৰ অভাৱত কেতিয়াবা কেতিয়াবা এই পথটো যাতায়াততো বিঘিনি ঘটে। বিমল বৰা ডাঙৰীয়া আৰু তৰংগ গগৈ ডাঙৰীয়াৰ প্ৰচেষ্টা, ৰাস্তাটো বৰ্তমান ভাল হৈ আছে যদিও ইয়াক ডাবল লেন কৰাৰ প্ৰয়োজনীয়তা আছে। এইবাৰ আমি 500 কোটি টকা খৰচ কৰি মৰাণৰ পৰা নাহৰকটীয়া হৈ ডিগবৈলৈ সমস্ত পথছো আমি ডাবল লেন কৰাৰ সিদ্ধান্ত লৈছো। এখন ফ্লাইঅভাৰো নিৰ্মাণ হ'ব, সমান্তৰালভাৱে জয়পুৰৰ পৰা টিপাম, হাজৰীৰ পৰা জয়পুৰলৈ এই ধৰণে এই অঞ্চলৰ সমগ্ৰ পথছোৱা নতুনকৈ নিৰ্মাণ কৰা হ'ব। ডিব্ৰুগড়ত আমি আপোনালোকৰ লগত মাইজানৰ গৰাখহনীয়া চাব গৈছিলোঁ। সেই গৰাখহনীয়া প্ৰতিৰোধ, মথাউৰি পকীকৰণ, চাবুৱাত আমাৰ সৈন্য চাউনীটোৰ পৰা বিন্ধাকাটা গাঁৱলৈকে সমগ্ৰ অঞ্চলটোৰ মথাউৰিক সংৰক্ষণ দিয়া 110 কোটি টকাৰ আঁচনি, গোটেই মৰাণ, টিংখং, নাহৰকটীয়া, ডিগবৈ, দুলীয়াজান, লাহোৱাল আটাইকেইখন সমষ্টিতে একোটাকৈ ষ্টেডিয়াম। তাতকৈ ডাঙৰ কথা যে ডিব্ৰুগড়ৰ আজি ডেণ্টেল কলেজখনৰ আমি ইয়াত শুভ মই ভাবো যে ডিব্ৰুগড়ৰ জীৱনৰ বাবে আজি এটা স্মৰণীয় আৰু আনন্দৰ দিন। যোৱা 5 ডিচেম্বৰৰ পৰা আমি বিকাশৰ বাবে এটা প্ৰত্যেক কাৰ্যসূচী আৰম্ভ কৰিছিলো বঙাইগাঁও, আৰু আজি বঙাইগাঁৱৰ পৰা ডিব্ৰুগড়ত আহি সেই এটা প্ৰত্যেক সমাপ্ত। বিকাশৰ বাবে দ্বিতীয়টো প্ৰসেক ইও আমি ফেব্ৰুৱাৰী মাহত আৰম্ভ কৰিম, যাতে অসমৰ সকলো জিলালৈ আমি উন্নয়নৰ বাতৰিলৈ যাব পাৰোঁ। অসমবাসী ৰাইজক আকৌ নিৰ্বাচনৰ পিছত পুনৰ এবাৰ একত্ৰিতভাৱে এনেদৰে লগ পোৱাৰ বাবে মোৰ সৌভাগ্য হ'ল। মই সকলোকে ধন্যবাদ জনাইছোঁ। অহাকালি বৰদিন, বৰদিনৰ শুভেচ্ছা জনাইছোঁ। নৱবৰ্ষৰ আটাইতকৈ আগতীয়াকৈ শুভেচ্ছা আৰু অভিনন্দন জনালোঁ আৰু ভোগালীৰো উলগ জনালো। নতুন বৰ্ষটো যাতে দুৰ্ঘটনামুক্ত হয়। পুৰা কথা যে ডিব্ৰুগড়ৰ আজি ডেণ্টেল কলেজখনৰো আমি ইয়াত শুভ উদ্বোধন কৰিলোঁ। মই ভাবোঁ যে ডিব্ৰুগড়ৰ জীৱনৰ বাবে আজি এটা স্মৰণীয় আৰু আনন্দৰ দিন। যোৱা 5 ডিচেম্বৰৰ পৰা আমি বিকাশৰ বাবে এটা প্ৰসেক কাৰ্যসূচী আৰম্ভ কৰিছিলোঁ বঙাইগাঁৱত, আৰু আজি বঙাইগাঁৱৰ পৰা ডিব্ৰুগড়ত আহি সেই এটা প্ৰসেক সমাপ্তি হ'ল। বিকাশৰ বাবে দ্বিতীয়টো প্ৰসেক ইও আমি ফেব্ৰুৱাৰী মাহত আৰম্ভ কৰিম, যাতে অসমৰ সকলো জিলালৈ আমি উন্নয়নৰ বাতৰিলৈ যাব পাৰোঁ। অসমবাসী ৰাইজক আকৌ নিৰ্বাচনৰ পিছত পুনৰ এবাৰ একত্ৰিতভাৱে এনেদৰে লগ পোৱাৰ বাবে মোৰ সৌভাগ্য হ'ল। মই সকলোকে ধন্যবাদ জনাইছোঁ। অহাকালি বৰদিন, বৰদিনৰ শুভেচ্ছা জনাইছোঁ।